হেল্ল' এণ্ড ৱেলকাম টু এ এম গাইড আছাম যিসকল কেণ্ডিডেট এইবাৰ দুহেজাৰ চৌব্বিছ চনত ভি আৰম গভৰ্ণমেণ্ট ল কলেজত ল এডমিশ্যন ল'ম বুলি ভাবিছে এল এল বি নাইবা বি এল এল বি তেওঁলোকৰ কাৰণে আজি এইটো ভিডিঅ' বহুত স্পেচিয়েল হ'ব এইটো ভিডিঅ'ত মই ইয়াৰ অনলাইন এপ্লিকেশ্যনটো কেতিয়া আৰম্ভ হ'ব এণ্ট্ৰেন্সত মানে কি টাইপৰ কুৱেশ্যন আহিব পাৰে আৰু এডমিশ্যন ফিজ কিমান হ'ব পাৰে আৰু কেতিয়া হ'ব তাৰ বিষয়ে মই জনাই দিম ত' প্ৰথমতে জনাই দিওঁ ভি আৰাম ল কলেজত যিসকলে এডমিশ্যন ল'ব এল এল বি নাইবা বি এল এল বি এনট্ৰেন্স হয় এণ্ট্ৰেন্সত যিসকলে পাছ কৰিব তেওঁলোকেহে ইয়াতে এডমিশ্যনটো পাব তো সেই এণ্ট্ৰেন্সৰ এটা স্পেচিফিক চিলেবাছ থাকে সেই চিলেবাছটো কভাৰ কৰি মই লাইভ ক্লাছেছ কৰাই আছোঁ কচিং ক্লাছ আগষ্টত এণ্ট্ৰেন্স হ'ব এণ্ট্ৰেন্সৰ আগলৈকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন প্লাছ যিখিনি ন'টছ লাগে আপোনালোকৰ এণ্ট্ৰেন্স ক্ৰেক কৰিবৰ কাৰণে যিখিনি টিপছ লাগে যিখিনি ন'টছ লাগিব মাত যিখিনি ৰিচৰ্চেছ লাগে গোটেইখিনি প্ৰভাইড কৰি মই মানে গুগল মিটত ক্লাছ কৰাই আছোঁ তাৰ বেলেগ এটা হোৱাটছআপ গ্ৰুপ আছে যদি আপুনি ক্লাছটো জইন কৰে এক্সাম ক্ৰেক কৰা বহুত ইজি হৈ যাব অনলি থ্ৰী থাউজেণ্ড ফিজ হ'ব এই ক্লাছৰ যদি আপুনি ক্লাছটো জইন কৰে এণ্ট্ৰেন্স ক্ৰেক কৰা বহুত ইজি হ'ব মই গেৰেণ্টি দি আছোঁ তো আপুনি ক্লাছটো কৰিলে মোক কম মানে কণ্টেক্ট কৰি ল'ব মোৰ নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ এতিয়া বি আৰম ল কলেজত এল এল পি এডমিশ্যন ল'ব হ'লে ট'টেল চিট আছে ওৱান টুৱেণ্টি আৰু বি এল এল পি ছিক্সটি চিটছ ঠিক আছে এডমিশ্যন ফিজ যদি ক'ব যাওঁ বি এল এল বি পাৰ চেমিষ্টাৰ ল'ব লাগিব কিন্তু এল এল বিৰ কাৰণে পাৰ ইয়াৰ এডমিশ্যন ল'ব লাগে তো বি এ এল এল বি পাৰ চেমিষ্টাৰ এডমিশ্যনটো ইয়াতে টুৱেণ্টি মোটামুটি এভাৰেজত টুৱেণ্টি বুলি ধৰিব পাৰে যে টুৱেণ্টি থাউজেণ্ড এভাৰেজ এভাৰেজত টুৱেণ্টি পাৰ চেমিষ্টাৰ আৰু এল এল বি এল এল বি টো পাৰ ইয়াৰ ল'ব লাগিব তাতেও ফিফটিন টু টুৱেণ্টি থাউজেণ্ড এভাৰেজত ধৰি ল'ব পাৰে ইয়াতে এডমিশ্যনৰ পিছত আপোনালোকে স্কলাৰশ্বিপ এপ্লাই কৰিব পাৰিব স্কলাৰশ্বিপ পাব এতিয়া এডমিশ্যনটো হ'ব কেতিয়া ন'টিফিকেশ্যন কেতিয়া ওলাব ত' বিহাৰাম ল' কলেজত বেচিকেলি বেলেগ ল' কলেজতকৈ অলপ মানে দেৰিকৈ এডমিশ্যন হয় কিন্তু লাষ্ট ইয়াৰ অলপ সোনকালে হৈছিল ত' এষ্টিমেট এটা ধৰি ল'ব পাৰে যে জুলাই মানত ন'টিফিকেশ্যন ওলাব আৰু আগষ্টত ইয়াৰ এণ্ট্ৰেন্সটো হ'ব ত' আগষ্টত যদি এণ্ট্ৰেঞ্চ হয় বেছি টাইম হাতত নাই যিসকলে ইয়াতে এণ্ট্ৰেন্সৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে অতি সোনকালে মোৰ ক্লাছটো জইন কৰি লওক যি লাগে এণ্ট্ৰেন্সৰ কাৰণে এ টু জেড সব পাই যাব অনলি থ্ৰী থাউজেণ্ড ফিজ তো মোৰ নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ হোৱাটছআপ নম্বৰ মোক কণ্টেক্ট কৰি ল'ব এতিয়া ছিট মেট্ৰিক্ছ গম পালে এণ্ট্ৰেন্সৰ চিলেবাছটো মই কৈ আছোঁ এনট্ৰেন্সৰ চিলেবাছটো ট'টেল চাৰিটা কেটেগৰীত ভগা গৈছে এক নম্বৰ ইংলিছ গ্ৰামাৰ আহিব দ্বিতীয়তে মেথছ লাগিব তাতে নেক্সট লাগিব জি কে আর লাস্ট পার্ট আমার রিজনিং তো এই চারিটা পার্ট মিলি এন্ট্রেন্সর মানে কোয়েশন পেপারটা প্রিপারেশন করা হয় তো এই চারিটা পার্ট আপনি ভালকে কভার করব ইয়ার ওপরতে মই মর যদি কোচিং ক্লাসেস আছে তার উপর মানে ফোকাস করা তো এই সারিটা পার্ট ভালকে কভার করিলে হয়ে যাব তো যি লাগে মানে ক্লাস আপনাদের পাই থাকিব তো আপনাদের মনত যদি আৰু কিবা ডাউট আছে যে কোনো লোক কম মানে কমেন্ট কৰি জনাই দিব মই রিপ্লাই দিম তিটো ভিডিঅ' মানে তো সামৰিছোঁ যাৰ যাৰ ক্লাছ কৰিব ইচ্ছা আছে মোক কম মানে মোৰ নাম্বাৰটো মই দি দিছোঁ হোৱাটছআপত মোক কণ্টেক্ট কৰি ল'ব ত' যি যি লাগে এণ্ট্ৰেঞ্চৰ কাৰণে নট অনলি ফৰ বি আৰ এম যিকোনো ল' কলেজৰ কাৰণে এণ্ট্ৰেন্স নাইবা ইণ্টাৰভিউৰ কাৰণে ক্ৰেক কৰিব যি যি ৰিচৰ্চেছ লাগে গোটেইখিনি মোৰ ক্লাছত আপোনালোকে পাব তো হাৰিয় বেছি টাইম নাই অলৰেডি ক্লাছটো আৰম্ভ হৈছে ক্লাছটো অতি সোনকালে জইন কৰক মোক কণ্টেক্ট কৰি লওক চ' থেংক ইউ ছ' মাছ ফৰ ৱাটিং দ্য ভিডিঅ' হেভ এ গ্ৰেট ডে